বাঘ ধরাতো দূরৰে কথা বন বিভাগৰে অসহায় অৱস্থা বাঘ ধৰিবলৈ অহা সেন্সৰ কেমেৰাত সুৰৰ অভিযান কলিয়াবৰত বাঘৰ আতংক বাঘক বন্দী কৰিবলৈ বন বিভাগে নিতৌ লৈছে ন ন কৌশল কিন্তু চতুৰ বনৰজাক কৰায়ত্ত কৰিবলৈ এতিয়াও বন বিভাগ হোৱা নাই সক্ষম হাতী পিঞ্জৰাৰ পাছত কলিয়াবৰ চাহ বাগিচাৰ চৈধ্য নম্বৰ বাগানত স্থাপন কৰা হৈছিল চেন্সৰ কেমেৰা পিছে সুযোগ বুজি কেমেৰা লৈ উঠাও চোৰ ইতিমধ্যে শিলঘাট আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে বন বিভাগে চেন্সৰ কেমেৰাটো কোনোবা দুৰ্বৃত্তকাৰীয়ে আমি পাতি থোৱা চেন্সৰ কেমেৰাখন কোনোবা দুৰ্বৃত্তকাৰীয়ে চুৰ কৰি লৈ গ'ল তেতিয়া আমি সোণাৰী চৈধ্য নম্বৰ বাগানৰ কিনাৰত যিদিনা হেৰুৱাইছে পিছদিনাই আমি এজাহাৰ দিছোঁ কামাখ্যা গাঁৱৰ চিত্ৰনলা বাগিচাত অব্যাহত আছে বনৰজাৰ সন্ত্ৰাস দিনে ৰাতিয়ে অঞ্চলটোৰ গৰু ছাগলী চিকাৰ কৰাত আতংকিত হৈ পৰিছে অঞ্চলবাসী ইফালে চিত্ৰনলা বাগিচাত বন বিভাগে স্থাপন কৰা পিঞ্জৰাৰ কাষেৰে পাৰ হৈ গ'ল বনৰজা বাঘ এটা ওলাইছিলে আহিছিলে এই আপোনাৰ এই ফিল্ড আছে এইফালে ফিল্ডৰ পৰা চিধা এইফালে আহিলে আহোঁতে এই গৰুজনী তাতে বন্ধা আছিলে কিজানি গৰুটোকে লক্ষ্য কৰিছিলে নেকি তিনিটাতকৈও অধিক ঢেকীয়াপতীয়া বাঘে কলিয়াবৰ চাহ বাগিচাকে ধৰি সোণাৰী কামাখ্যাৰ লগতে হাতীমোৰা অঞ্চলত বিচৰণ কৰাৰ কথা স্থানীয় ৰাইজে অৱগত কৰিছে বৰ্তমানলৈকে সত্তৰটাৰো অধিক পশুধন নিধন কৰিছে বাঘে মানুহৰ চকুৰ সন্মুখতে বাঘে গৰু ছাগলী নিধন কৰি লৈ গৈছে জংঘললৈ কলিয়াবৰৰ পৰা দিভাকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ বাঘ ধৰাতো দূৰৰে কথা বন বিভাগৰে অসহায় অৱস্থা বাঘ ধৰিবলৈ অহা চেন্সৰ কেমেৰাত চোৰৰ অভিযান কলিয়াবৰত বাঘৰ আতংক বাঘক বন্দী কৰিবলৈ বন বিভাগে নিতৌ লৈছে ন ন কৌশল কিন্তু চতুৰ বনৰজাক কৰায়ত্ত কৰিবলৈ এতিয়াও বন বিভাগ হোৱা নাই সক্ষম হাতী পিঞ্জৰাৰ পাছত কলিয়াবৰ চাহ বাগিচাৰ চৈধ্য নম্বৰ বাগানত স্থাপন কৰা হৈছিল চেন্সৰ কেমেৰা পিছে সুযোগ বুজি কেমেৰা লৈ উঠাও চোৰ ইতিমধ্যে শিলঘাট আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে বন বিভাগে চেন্সৰ কেমেৰাটো কোনোবা দুৰ্বৃত্তকাৰীয়ে আমি পাতি থোৱা চেন্সৰ কেমেৰাখন কোনোবা দুৰ্বৃত্তকাৰীয়ে চুৰ কৰি লৈ গ'ল তেতিয়া আমি সোণাৰী চৈধ্য নম্বৰ বাগানৰ কিনাৰত যিদিনা হেৰুৱাইছে পিছদিনাই আমি এজাহাৰ দিছোঁ কামাখ্যা গাঁৱৰ চিত্ৰনলা বাগিচাত অব্যাহত আছে বনৰজাৰ সন্ত্ৰাস দিনে ৰাতিয়ে অঞ্চলটোৰ গৰু ছাগলী চিকাৰ কৰাত আতংকিত হৈ পৰিছে অঞ্চলবাসী ইফালে চিত্ৰনলা বাগিচাত বন বিভাগে স্থাপন কৰা পিঞ্জৰাৰ কাষেৰে পাৰ হৈ গ'ল বনৰজা বাঘ এটা ওলাইছিলে আহিছিলে এই আপোনাৰ এই ফিল্ড আছে এইফালে ফিল্ডৰ পৰা চিধা এইফালে আহিলে আহোঁতে এই গৰুজনী তাতে বন্ধা আছিলে কিজানি গৰুটোকে লক্ষ্য কৰিছিলে নেকি তিনিটাতকৈও অধিক ঢেকীয়াপতীয়া বাঘে কলিয়াবৰ চাহ বাগিচাকে ধৰি সোণাৰী কামাখ্যাৰ লগতে হাতীমোৰা অঞ্চলত বিচৰণ কৰাৰ কথা স্থানীয় ৰাইজে অৱগত কৰিছে বৰ্তমানলৈকে সত্তৰটাৰো অধিক পশুধন নিধন কৰিছে বাঘে মানুহৰ চকুৰ সন্মুখতে বাঘে গৰু ছাগলী নিধন কৰি লৈ গৈছে জংঘললৈ কলিয়াবৰৰ পৰা দিভাকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ